গাইজ কোৱা ধৰণে আজি যাবলৈ ওলাইছোঁ নদীৰ মোহনালৈ কাকডোঙা ভোগদৈ আৰু গেলাবিলৰ সংযোগস্থলীলৈ। গতিকে ব'লক ঘৰৰ পৰা যাবলৈ ওলাইছোঁ আৰু ব'লক একদম বাইপাছত লগ পাওঁগৈ আৰু মোৰ লগত ভাইটি তনয় যাব। চ' ব'লক লেটছ গ'। আহি আছোঁ এয়া এইফালে তনয় আহি আছে পিছে পিছে। এতিয়া বৰ্তমান আমি আছোঁ বাইপাছত, পাছত লগ পাই আছোঁ। কাকডোঙা পাৰ হ'লোঁ এতিয়া আমি দুটা। এতিয়া বৰ্তমান দেৰগাঁৱত সোমাই গ'লোঁ, মানে অফিচিয়েলি গোলাঘাটত সোমাই গ'লোঁ আৰু যাবগৈ লাগিব অলপ দূৰ। দেৰগাঁও টাউনলৈ আছে 7 কিলোমিটাৰ। আমি দেৰগাঁও টাউন নাপাওঁগৈ, আমি নেঘেৰিটিঙৰ ওচৰেদি সোমাই দিব লাগিব আমাৰ যিটো জেগালৈ আমি লক্ষ্য কৰি আহিছোঁ সেই জেগালৈ যাবলৈ। চ' গৈ থাকোঁ, ব'লক আমাৰ লগত গৈ থাকোঁ লগতে। আৰু এইটো হৈছে মেইন ৰাস্তা। প্ৰায় চাওক এয়া মৰাল দিছে। চকু ধৰি গৈছে। বেলিটোৰ ওপৰত একদম চক্ৰখনৰ নিচিনাকৈ মৰাল পৰি গৈছে। পুৰা ঘাম। ব'লক এতিয়া নেঘেৰিটিং পামগৈ আৰু নেঘেৰিটিঙেদি সোমাই যামগৈ। ভালকৈ চাই ল'ব লাগিব, মেপটো ইমান জেগাটো চিনি নাপাওঁ। চ' লেটছ গ'। আহি পাইছোঁ এতিয়া আৰু অলপ দূৰ যাব লাগিব। চব একদম কেঁচা ৰাস্তা আহি পাই গৈছোঁ এইফালে। ভবা নাছিলোঁ এনেকুৱা ৰাস্তা হ'ব বুলি, তথাপি বেয়া লগা নাই, ভাল লাগিছে আহি পেলাই। ইয়াত অনাই আছে, কেনেকুৱা লাগিছে? গৰম উঠিছে কিন্তু জেগাটো দেখি ভালো লাগিছে, একদম পূৰা নিজান পৰিৱেশ একেবাৰে। আৰু এইফালে পথাৰত পানী কম। এইটো ৰাস্তা এনেকৈ যাব লাগিব, টাৰ্ণিং লৈ পেলাই এইফালে গৈ হয়তো পামগৈ চাগে। মেপত সেইধৰণে দেখাইছে আৰু প্ৰায় 2 কিলোমিটাৰমান যোৱাৰ পিছত আমি একদম জেগা পাই যামগৈ। চ' ব'লক গৈ থাকোঁ আকৌ। মজা লাগিছে। এতিয়া আৰু মেপত চাই লওঁ, ভিডিঅ' কৰি আছোঁ। মজা লাগিছে। আহি পালোহি এতিয়া। জেগাটো মানে ভবা নিচিনা নহয়, মানে ইয়াত আমি যিটো ভাবিছিলোঁ বহুত বহল-আহল হ'ব বুলিছিলোঁ জেগাটো, কিন্তু এই জেগাটোত আমি মুখৰ আগতে আছোঁ এতিয়া। ইফালে ভোগদৈখনে আহি আমাৰ যেতিয়া দেৰগাঁও সমষ্টিত সোমাইছেহি, তেতিয়াৰ পৰা মানে ভোগদৈ নামটো সলনি হৈ দেৰগাঁও গেলাবিল হৈছে। মানে কি বহুত ঠেক হৈ গ'ল। আমাৰ যিটো যিমান বহল আছিল তাতকৈ বহুত ঠেক এতিয়া। মানে এতিয়া কাকডোঙাখন যিমান বহল তাতকৈ আমাৰ ভোগদৈখন বহুত ঠেক হৈ গৈছে, মানে গেলাবিলখন। আৰু ইয়াৰ পৰাই 3টা খুঁটি, মানে 2টা খুঁটি জইন হৈ পেলাই এনেকৈ সেইটো এটা খুঁটি হৈ পেলাই ইফালে বৈ গৈছে। মই দেখাই দিছোঁ আপোনালোকক। খালি ইয়াত ভয় এটা কাৰণে লাগিছে, সাপ আছে। আমি এতিয়া 2টা সাপ এনেকৈ ফচ পাৰ হৈ যোৱা দেখিছোঁ। ঠিক আছে, ৰ'ব চাওক। এইটো ইফালৰ পৰা আহিছে সেইখন কাকডোঙা, আৰু এইফালৰ পৰা এইখন আহিছে এইফালে ভোগদৈ, মানে গেলাবিলেই নাম লৈছে এইফালে। আৰু এনেকৈ গৈ পেলাই এই দুখন এইফালে বৈ গৈছেগৈ। আমি সেইফালে সেইটো পাৰেদি আহি আছোঁ। আৰু যাবলৈ চাওঁচোন আগলৈ অকণমান। একেবাৰে ডাঙৰটোত আছে, মানে লাষ্টৰটোত আৰু ডাঙৰ। এইয়া চাওক। এইখন হৈছে ভোগদৈ, এইটো ভেকুলী। আৰু সেইখন হৈছে কাকডোঙা। আৰু এইফালে গৈ একদম এখন গেলাবিল, মানে এইখনেই গেলাবিলে আৰু তাতে যেনিবা কাকডোঙাখন আহি পৰিছেহি। 3টা খুঁটি লগ হৈ পেলাই সেইটো এটা খুঁটি হৈ গৈছেগৈ। পূৰা ঘামত তিতি আছোঁ। এইফালে আহি আছে গেলাবিল, ভোগদৈ গেলাবিল হৈ আহি আছে কাকডোঙা, আৰু সেইফালে গেলাবিল। মন আছিলে
মানে বহুত দিনৰ পৰা চাব মন আছিলে এই সংযোগস্থলীটো কেনেকুৱা হয়। গতিকে এয়া দেখি গ'লোঁ। ঘোলা পানী একদম চাওক, পূৰা একদম শান্ত। ব'লক এতিয়া অকণমান ছাঁহলৈ যাওঁ। আৰু মেইন জেগাটো পোৱাতকৈ আমাৰ সেই ৰাস্তাটোত আহিয়ে ভাল লাগিলে ন, ঠেক ৰাস্তাটোত। তেনেই সৰু ৰাস্তা, আৰু এইটো ৰাস্তা যে মেপত দেখাই থৈছে সেইকাৰণে বহুত ধন্যবাদ, নহ'লে আহি ওলাবহি নোৱাৰিলোহেঁতেন। বাকী এতিয়া আমি যাওঁতে গৰুমাৰা ৰাস্তা হৈ যামগৈ উভতোতে, খুব ধুনীয়াকৈ একদম শান্ত পৰিৱেশে গৈ থাকিম। পাই গ'লোঁ, সেই কি পালোঁহি হয়। আহি পেলাই এতিয়া এই চাংখনতে অকণমান বহিলোঁ। এইফালে মানুহৰ ঘৰ আছে, এইফালে বাৰু পকা ঘৰ বনাই দিছে। বস্তু পাতি আনিছে, কষ্ট হৈছে চাগে। এতিয়া যিটো ৰাস্তাত আমি আহিছোঁ, গাড়ী প্ৰায় যেনে তেনে এখন AC গাড়ীও ভালকৈ নাহে, কিন্তু জেগাটো খুব মজা একদম। ইয়াত ধুনীয়া টোপনি যাব, ধুনীয়া বতাহ মাৰিছে, খুব মজা লাগিছে। এইখন গেলাবিল নদী, আৰু এয়া পৰিৱেশ খুব এটা মনোমোহা পৰিৱেশ একদম। ভুলুকাবা আমি আহি আছোঁ এতিয়া বৰ্তমান হোটেলত। সেয়া পৰঠা খাই মেলি এলেংমাৰ পৰা চিধা চিধি আহি আছোঁ। এতিয়া ককিলামুখলৈ যামগৈ, গৈ আছোঁ। ককিলামুখৰ পৰা গণেশ শতিকা হৈ একদম ঘৰলৈ যামগৈ। ৰাস্তাটো চাওক, এয়া আগফালে টনাই গৈ আছে। আমি আকৌ বৰ্তমান মথাউৰি আজি গোটেই দিনটো মথাউৰিতে ৰাস্তা বেছি চাইকেল চলা মোৰ চাইকেল। আও নামি দে। তো বন্ধুসকল, আপোনালোকে দেখিলে সেয়া আমি একদম ভোগদৈ, কাকডোঙা আৰু মানে গেলাবিলৰ সংযোগস্থলী চাই আহিলোঁগৈ। কেনেকুৱা হয় মানে ভাবিছিলোঁ বহুত বহল হ'ব বুলি ভাবিছিলোঁ, কিন্তু বহল নহয়, জেগাটো ঠেক আৰু ভাল লাগিলে। মানে এনেকৈ নদীৰ সংযোগস্থলী আজিলৈকে তেনেকৈ ভালকৈ দেখা নাই। গতিকে হেঁচালৈকে বহুত দিনৰ পৰা আশা আছিলে চামগৈ গেলাবিল বহুত শুনি আছিলোঁ মুখত, মানুহৰ মুখত। চ' চাই মেলি আহিলোঁগৈ, ভাল লাগিলে। একদম সৰু সৰু ৰাস্তাই গুগল মেপত চাইছে ধুনীয়াকৈ ওলালগৈ, আৰু ভাইটি তনে মই ভালকৈ গ'লোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, যদি চেনেলটোত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব পাৰে। চ' আকৌ নতুন ভিডিঅ' সৈতে লগ পাম। বাই বাই। নেক্সট আৰু এটা ধুনীয়া ৰাইডত গৈ আছোঁ, আৰু এটা নদীৰ সংযোগস্থলী চামগৈ। সেইটো আপোনালোকক জনাই থৈছোঁ। ধনশিৰি যাম বুলি ভাবি থৈছোঁ। সেইটো অলপ দূৰ হ'ব, ইয়াৰ পৰা বহুত দূৰ হ'ব। আমি বাইকত যাম, ভাইটি ৰক্তিমে মই যাম এবাৰ বাইকত। চ' চাই থাকিব আৰু কিপ ৱাচিং এণ্ড বাই বাই, থাম্বছ আপ। চ' গুড নাইট। এতিয়া ৰাখিছোঁ, আকৌ অন্য ভিডিঅ'তে লগ পাই আছোঁ। বাই বাই।